जापान एयरलाइंसर विमान JL516 एयरबस A350 कोस्ट गार्डर এখন এয়াৰক্ৰাফ্টৰ সংঘৰ্ষ অৱতৰণৰ সময়ত তিনিখন বিমানৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয়। ফলে উদ্ধাৰ অভিযান চলি থকা সময়তে হঠাৎ বিমানখনৰ জুই সূত্ৰপাত ঘটে। হকাইদৰ পৰা বিমান JL516 আহিছিল তিনিখন যাত্ৰী। চলি থকা বিমানখনৰ পৰা জীৱন্তে 367 গৰাকী যাত্ৰীক উদ্ধাৰ কৰা হৈছে। কথমপি প্ৰাণ ৰক্ষা পৰিছে যাত্ৰীসকলৰ। Actress December Nikha Razani Mohanagar Guli Salana Ghatna Khandar Bhat Dujana Gatakursa Hatigawar Ekhon Scorpio Pra Nikha Solaisil Guli Salana Ek Durghatanat Ekhon Damparor Hoite Scorpio Hongkong Hoise Ek Ghatnar Pisote Scorpio Bahonkhonor Pra Guli Salana Korisil Jubito Actress December Nikha Hatigaon Thanar Sammukhot Songhotito Hoisil Ek Ghatnato Ghatna Khandarbat Hatigaon Halsingor Pra Dujon Jubok Gatakuri Puja Puja Bahad Rakhise Arokhe Manipura Moray Prasanda Gulisalana Ghatna Honghutito Hoise, Hihutia Kohua Gulisalana Hatjon Nirapata Rokhi, Sarizon Commando, Aru Tinizon, BSF Joana Hoto Hoise, Hotokolo Kimfolo Rimsot Hatikura Hoise. Moray Aroki Aru Hondezonok Ugropontri Mazot Bahato Gulisalana, Dudino Purbe Gulisalana Nihoto Hoise Zon Nirapata Rokhi, Prasanda Hongkato Pisot, Manipura Porosite Jotin Hoporose, Tiautopo Porosite Biras Porose. নৱবৰ্ষৰ প্ৰথম দিনাই হত্যাকাণ্ডক লৈ চলিছে মণিপুৰৰ লিলং। মণিপুৰৰ লিলঙত তিনি নিৰীহ গুলীয়া হত্যা সন্দেহজনক উগ্ৰপন্থী কেইবাখনো বাহনত অগ্নিসংযোগ উত্তেজিত জনতাৰ ইম্ফল আৰু কাষৰীয়া অঞ্চলত হাইন হাইন যায়। মণিপুৰৰ লিলঙত তিনি নিৰীহ গুলীয়া হত্যা সন্দেহজনক উগ্ৰপন্থী তিনি নিৰীহৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ উগ্ৰপন্থী ঘটনাৰ পিছতে পুনৰ চলিছে মণিপুৰ হত্যাকাণ্ডৰ পিছতে ৰাজপথলৈ ওলাই আহি কেইবাখনো বাহনত অগ্নিসংযোগ কৰে উত্তেজিত জনতাই। ইফালে ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য আইন জাৰি কৰিছে প্ৰশাসনে। ঘটনাৰ পিছতে মণিপুৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। একাংশ উন্মত্ত জনতাই ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ। হিংসাত্মক ঘটনা ৰোধৰ বাবে সষ্টম হৈ আছে নিৰাপত্তা বাহিনী। আজি পুনৰ অসম আৰক্ষী BMI পৰীক্ষা গুৱাহাটী, শিলচৰ আৰু যোৰহাটত 1884 গৰাকী আৰক্ষী বিষয়া কনিষ্টবল হ'ব শাৰীৰিক পৰীক্ষা। আগষ্টত হোৱা BMI পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছিল ৩ মাহ সময়। সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা। পশ্চিম জাপানৰ প্ৰলয়ংকাৰী ভূমিকম্পত বিস্তৰ ক্ষতিসাধ নেতা দুটা নহয় 155টা জোকাৰণি অনুভূত। ভূমিকম্পত 6জন লোকৰ মৃত্যু হৈছে। কেইবাটা অট্টালিকাৰ ক্ষতিসাধন হৈছে। ভূমিকম্পৰ ফলত নাই বৃহৎ সুনামিৰ আশংকা। এটা দুটা নহয় 155টাকৈ ভূমিকম্পই জোকাৰিলে জাপানক। সোমবাৰে ক্ৰমাগতভাৱে 155টাকৈ ভূমিকম্পই জোকাৰিলে জাপানক। 155টা ভূমিকম্পৰ জোকাৰণিৰ ভিতৰত 6টা প্ৰবল ভূমিকম্প আছিল। প্ৰলয়ংকাৰী ভূমিকম্পৰ ফলত কেইবাটা ঘৰৰ ক্ষতিসাধন হৈছে। ইফালে জাপানৰ ভূমিকম্পত পৰ্যন্ত 6জন লোকৰ মৃত্যু বাতৰি পোৱা গৈছে। জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিশিদাই জনোৱা মতে বিস্তৰ ক্ষতিসাধন হৈছে। ভূমিকম্পত যুদ্ধকালীন তৎপৰতাৰ উদ্ধাৰ আৰু সাহায্যৰ অভিযান চলাইছে জাপান চৰকাৰে। মাছ ধৰা বন্দৰত ডুব যোৱা নাও আৰু ভাজিমাতো হোৱা বৃহৎ অগ্নিকাণ্ডৰ ফলত হোৱা ধ্বংসলীলা। ভূমিকম্পৰ পিছতে ভাজিমাত এক বৃহৎ অগ্নিকাণ্ডৰ শাৰী শাৰীকৈ ঘৰ জুইত জাহ যায়। বিধ্বংসী জুইৰ ফলত 33,000ৰো অধিক পৰিয়ালৰ ফলত বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰে। সুনামিৰ আশংকা কৰি সাগৰ বৃহৎ সুনামিৰ এলাৰ্ট বাতিল জাপানৰ বতৰ বিজ্ঞান সংস্থাৰ। অৱশ্যে সৰু সৰু সুনামি এতিয়াও জাপানৰ পশ্চিম উপকূলত খুন্দা মাৰি আছে। ভাজিমা বন্দৰত 4-5 ফুট উচ্চ সুনামিৰ ঢৌৱে খুন্দা মাৰে। গেংষ্টাৰ গ'ল্ডি ব্ৰাৰ সন্ত্ৰাসবাদী ঘোষণা। সতিন্দৰজিৎ সিং ওৰফে গ'ল্ডি ব্ৰাৰ সন্ত্ৰাসবাদী ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ সন্ত্ৰাসবাদ বিৰোধী আইন UAPA অধীনত সন্ত্ৰাসবাদী ঘোষণা। কেন্দ্ৰীয় চৰকাৰৰ নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনেৰে জড়িত গ'ল্ডি ব্ৰাৰ ওৰফে সতিন্দৰজিৎ সিং। অব্যাহত আছে APSC কেলেংকাৰীৰ তদন্ত। আজি পুনৰ SITত হাজিৰ হ'ব লাগিব দুই বিষয়া। SITত হাজিৰ হ'ব লাগিব APS নন্দিনী কাকতি। আনহাতে ব্যক্তিগত কাৰণত SITত হাজিৰ নহ'ল ARCS চক্ৰধৰ ডেকা। আজি SITত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল দুয়োগৰাকী বিষয়াকে। APSC কেলেংকাৰীৰ সন্দৰ্ভত CID কাৰ্যালয়ত হাজিৰ APS নন্দিনী কাকতি। APSC চাকৰি জালিয়াতিক লৈ SITৰ জেৰা সন্মুখীন APS নন্দিনী কাকতি। আজি SITত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল দুয়োজন বিষয়াক। জালিয়াতিৰে চাকৰি লোৱাৰ তথ্য পোহৰলৈ আহিছে। আনহাতে আজি APSC প্ৰাক্তন মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ জামিন আবেদনৰ শুনানি। বিশেষ আদালতে দিব জামিন আবেদনৰ শুনানি। APSC কেলেংকাৰীৰ মূল অভিযুক্ত হৈছে নন্দবাবু সিং। আজি APS শ্বাহজাহান চৰকাৰৰ জামিন আবেদনৰ শুনানি ৰায় দিব আদালতে। হেল চিটি হাস্পাতালত নিশা সুকলমে অস্ত্ৰোপচাৰ সম্পন্ন হ'ল জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেওটৰ। নিশা বিশেষজ্ঞ চিকিৎসকে সম্পন্ন কৰে অস্ত্ৰোপচাৰ। দুটাকৈ ষ্টেণ্ড লগোৱা হৈছে দীপজ্যোতিৰ। অস্ত্ৰোপচাৰৰ পিছতে ICUতে 48 ঘণ্টা চিকিৎসকৰ নিৰীক্ষণত থাকিব মোহন। হৃদৰোগত আক্ৰান্ত হৈ সোমবাৰে বিয়লি অসুস্থ অনুভৱ কৰিছিল। তাৰ পিছতে হেল চিটি হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল। মধুমেহ ৰোগতো আক্ৰান্ত দীপজ্যোতি বৰ্তমান সংকটমুক্ত যদিও 48 ঘণ্টা ICU চিকিৎসকৰ নিৰীক্ষণত থাকিব। Sorkari madrasa bondhor pisot ebar target byaktigoto madrasa Assomot bondho hobo pray 1000 byaktigoto madrasa nammatra cholai thoka aru buniyadi shikkha dibo nwara madrasa homo bondho hobo boli tatporjyapurna montobyo korise mukhyamantri Assomot bondho hobo 1000 byaktigoto khondor madrasa ei montobyo korise mukhyamantri korake bortoman Assomot choli ase pray 3000 khon byaktigoto madrasa 1000 byaktigoto madrasa bondho hole 3000 pra 2000 le hra hobo byaktigoto khondor madrasa নববৰ্ষৰ প্ৰথম দিনা গুৱাহাটীত অভিলাষী আঁচনিৰ শুভাৰম্ভ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা দীঘলীপুখুৰী পাৰত গুৱাহাটী দীৰ্ঘতম উৰণ কেতুৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীয়ে দীঘলীপুখুৰীৰ পৰা নুনমাটিৰ এফচিআইৰ নিৰ্মাণ হ'ব চাৰিলেনযুক্ত উৰণ কেতু উৰণ কেতুখনৰ দৈৰ্ঘ্য 5 কিলোমিটাৰ মুঠ 852.68 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব উৰণ কেতুখন দীঘলীপুখুৰী নুনমাটি উৰণ কেতুৰ নিম্নতম উচ্চতা হ'ব 5.70 মিটাৰ এই উৰণ কেতুখন নিৰ্মাণৰ ফলত যানজঁট হ্ৰাস পাব গুৱাহাটী মঙ্গলবাৰে পুনৰ অসম আৰক্ষী বিএমআই পৰীক্ষা গুৱাহাটী শিলচৰ আৰু যোৰহাটত 1884 গৰাকী আৰক্ষী বিষয়া কনিষ্টবলৰ হ'ব শাৰীৰিক পৰীক্ষা আগষ্টত হোৱা বিএমআই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছিল 3 মাহ সময় সফল হ'ব নোৱাৰিলে চেষ্টামূলক অৱসৰ দিয়াৰ সম্ভাৱনা 2023 আগষ্টত অনুষ্ঠিত হৈছিল প্ৰথমটো বিএমআই পৰীক্ষা প্ৰথম পৰীক্ষাত সফল হ'ব নোৱাৰা এই 1884 গৰাকী আৰক্ষী বিষয়া কনিষ্টবলক দিছিল 3 মাহ সময় এবাৰ সফল হ'ব নোৱাৰিলে চেষ্টামূলক অৱসৰ দিয়াৰ সম্ভাৱনা আছে গোৱালপাৰাত হাতীগাঁৱত নিশা ৩০-৩৫ জনীয়া বনৰীয়া হাতীৰ এটা বৃহৎ জাকে তাণ্ডৱ চলায় গাঁওখনৰ চাৰিটাকৈ বাসগৃহ ভাঙি ধ্বংসস্তূপত পৰিণত কৰে নিশা হাতীৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে চন্দন চক্ৰৱৰ্তী নামৰ লোকজনৰ পৰিয়াল নৱবৰ্ষৰ বনভোজত বিধায়ক প্ৰশান্ত ফুকনৰ মৃত্যু চাবুৱাত নৈৰ কাষত বিধায়ক প্ৰশান্ত ফুকনে পাতি ভৰাই চিৰাখাবি গীতত হেঁপাহ পলুৱাই নাছিলে নৱবৰ্ষৰ প্ৰথমটো দিনত একাংশ পৰিয়ালৰ যুৱতীৰ সৈতে নাছিলে আৰু বনভোজস্থলী দেখা গ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকো Gangster Goldibrar Contrapati Kupana. Satinder Jit Singh, Urafe Goldibrar, Contrapati Kupana Kendra Sorkar, Contrapat Beauty Ain, EVPO, Contrapati Kupana Kendra Sorkar, Nikita Contrapati Hongothore, Zorito Goldibrar, Urafe Satinder Jit Singh. Nagpur Nikha Petrol Pump of Hong Kong Bhir, Navaborka Pratham Dina Mazdeka Purbe, Tanki Fulkori Nibole Petrol Diput Bhir, Kendra Sorkar, Notun Jan Bahan, Ainokle, Maharashtra Truck, Salakor Protibator Follow, and a petrol pump of Bhir for the Kitahoi. কলকাতাৰ বিধান নগৰত এগৰাকী অসমৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে দুধনৈ কৃষ্ণা অঞ্চলৰ নয়াপাৰা ৰাভাপাৰা ঠুকাকুল পৰিৱেশলৈ বিৰাজ কৰে কৃষ্ণাই নয়াপাৰা ৰাভাপাৰা সুমিতা ৰাভা নামৰ যুৱতীগৰাকীয়ে কৰ্মসূত্ৰে বিগত 5-6 বছৰ ধৰি কলকাতাৰ বিধান নগৰত আছিল দাউদ ইব্ৰাহিমৰ মৃত্যুৰ উৰাবাতৰিয়ে বিশ্বত আলোড়নৰ সৃষ্টি কৰাৰ পিছত এবাৰ মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি পাকিস্তানত এক বিস্ফোৰণত সন্ত্ৰাসবাদী মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি বিশ্বত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে Kandahar hijacker mastermind Masood Azhar মৃত্যুৰ বাতৰি ভাৰততো আলোড়নৰ সৃষ্টি কৰিছে সোশ্যাল মিডিয়া এক্সত আননোন মেন এটা হ্যান্ডেলত মাছুদ আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰা হৈছে নতুন বছৰৰ প্ৰথম দিনাই পোৱা 5 বজাত এটা বিস্ফোৰণত মাছুদ আজহাৰ নিহত হোৱা বুলি দাবী কৰা হৈছে পাকিস্তানৰ ধবলপুৰত এটা মছজিদত হোৱা বিস্ফোৰণত মাছুদ আজহাৰৰ মৃত্যু হোৱা বুলি দাবী কৰিছে এক্স একাউণ্টত বিস্ফোৰণৰ এটা ভিডিঅ' প্লে শ্বেয়াৰ কৰা হৈছে কিন্তু এই পৰ্যন্ত মাছুদ আজহাৰৰ মৃত্যুৰ বাতৰি পাকিস্তানে বা অন্য কোনো সংগঠন বা ঘনিষ্ঠলোকে নিশ্চিত নাই কৰা 2019 চনতো এবাৰ মৃত্যুৰ উৰাবাতৰি ওলাইছিল মাছুদ আজহাৰৰ 1999 চনৰ শাহৰুখৰ কান্দাহাৰ বিমান অপহৰণৰ মাষ্টাৰমাইণ্ড আছিল মাছুদ আজহাৰ এয়াৰ ইণ্ডিয়াৰ এখন বিমান হাইজেক কৰি আফগানিস্তানৰ কান্দাহাৰত অৱতৰণ কৰোৱাইছিল মাছুদ আজহাৰৰ সংগঠনে জম্মু কাশ্মীৰৰ জিহাদী আৰু সন্ত্ৰাসবাদী কাৰ্যকলাপ চলোৱা কুখ্যাত সন্ত্ৰাসবাদী হৈছে মাছুদ আজহাৰ শেহতীয়াকৈ কুখ্যাত ডন দাউদ ইব্ৰাহিমৰ মৃত্যুৰ বাতৰিও তোলপাৰ লগাইছিল পিছত বিশেষকৈ ভাৰতৰ দাউদৰ মৃত্যুৰ বাতৰিয়ে সঞ্চলৰ সৃষ্টি কৰিছিল মাফিয়া জগতৰ সম্ৰাট দাউদ ইব্ৰাহিম হৈছে ভাৰতত মষ্ট ৱান্টেড অপৰাধীৰ ভিতৰত অন্যতম শেহতীয়াকৈ পাকিস্তানৰ ইজনৰ পিছত সিজন সন্ত্ৰাসবাদী নেতাৰ মৃত্যুৰ বাতৰি আহি আছে এজন এজনকৈ সন্ত্ৰাসবাদীৰ মৃত্যুৰ বাতৰিয়ে বিশ্বজুৰি সঞ্চলৰ সৃষ্টি কৰিছে নিহত অধিক সন্ত্ৰাসবাদীয়ে ভাৰতৰ মষ্ট ৱান্টেড তালিকাত থকা পাকিস্তানে আন দেশতো কেইবাজনো সন্ত্ৰাসবাদীৰ মৃত্যু হৈছে লস্কৰী তৈয়বা হিজবুল মুজাহিদিন জৈশ ই মহম্মদ খালিস্তানী সন্ত্ৰাসবাদী নিহত হৈছে অজ্ঞাত লোকৰ হাতত ইয়াৰ ভিতৰত অন্যতম হৈছে কানাডাৰ খালিস্তানী নেতা হৰদীপ সিং নিজৰৰ নিধন কানাডাৰ লস্কৰী তৈয়বাৰ মুৰব্বী হাফিজ ছৈয়দৰ সহযোগী আব্দুল সালাম ভুট্টাৱাৰী নিধন মাছুদ আজহাৰৰ অন্যতম সহযোগী জৈশ ই মহম্মদৰ নেতা ছাহিদ লতিফ আৰু তেওঁৰ ভাতৃ হাৰিছ হাছিমো আছে এই তালিকাত নৱবৰ্ষৰ আনন্দ উল্লাসৰ মাজতে চিপাঝাৰ পথ দুৰ্ঘটনা এজনৰ মৃত্যু চিপাঝাৰ লেখাৰ পৰা যুৱক বিদ্যুৎ ডেকাৰ চিপাঝাৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চিপাঝাৰ থানাৰ সমীপত পথ সংঘটিত হৈছে দুৰ্ঘটনাটো ঘাইপথৰ দাঁতিত বাইকসহ মৃত অৱস্থাত উদ্ধাৰ যুৱকজন দেশত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ বিগত 24 ঘণ্টাত কোভিডত মৃত্যু হৈছে 4জনকৈ লোকৰ এতিয়ালৈকে কোভিডত মৃত্যু হৈছে প্ৰায় 8 শতাধিক লোকৰ সোমবাৰৰ দিনটোত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 636 জন ভাৰতত বৰ্তমান কোভিডৰ সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে 4394 একেদৰে কোভিডত নতুন ভেৰিয়েণ্ট JN.1ত আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি হৈছে 30 ডিসেম্বৰলৈকে JN.1ত আক্ৰান্তৰ সংখ্যা আছিল 178 জন A portion of Kerala taxolis, Gujarat 36, Karnataka 34, Maharashtra 9, Tamil Nadu 4, and Rajasthan 4 लोग JN1 आक्रांत हुए हैं। इफाले नोटुन दिल्ली तो JN1 आक्रांत हुए हैं ऐसे लोग। विभाग लोक निर्माण विभाग और अधीन ठका এখন পরিত্যক্ত লোহার দলঙৰ সামগ্ৰী চুৰি হৈছে। লোহা কাটি দুষ্ট চক্ৰ চুৰি কৰা অপচেষ্টা চলাইছিল। স্থানীয় আৰক্ষী ব্যৱস্থা গ্ৰহণ নকৰা তহচৰ সৃষ্টি হৈছে। যোৱা 27 ডিসেম্বৰত শিৱসাগৰৰ মিটং নদীৰ ওপৰত থকা এখন লোহাৰ দলঙৰ লোহাৰ চিৰি পাইপসহ কেইবা কুইণ্টেল লোহা কাটিছে চুৰে। লোহাসমূহ এখন ট্ৰাকত লোড কৰি থাকোতে স্থানীয় ৰাইজে জব্দ কৰে, কিন্তু আৰক্ষীয়ে মৌনতাৰ ভূমিকা লৈছে সমগ্ৰ বিষয়টো। উত্তৰ-পূবৰ স্বাস্থ্য জগতৰ বাবে সুখবৰ। উত্তৰ-পূবৰ প্ৰথমটো যকৃত সংৰোপণ সফলতাৰে সম্পন্ন হৈ যায়। গুৱাহাটীৰ স্বাগত হাস্পতালত ৩৪জন চিকিৎসা কৰ্মীয়ে মিলি সফলতাৰে সম্পন্ন কৰে এজন ব্যক্তি। বহিৰাজ্য ব্যক্তিগত খণ্ডৰ চিকিৎসালয়কৈ কম মূল্যত কৰা হৈছে যকৃত সংৰোপণ। বিশিষ্ট চিকিৎসক সুভাষ খানৰ প্ৰচেষ্টাত প্ৰথমটো যকৃত সংৰোপণ কৰা হৈছে। মণিপুৰৰ ৩৮ বছৰীয়া এজন ৰোগীক ভাতৃয়ে দান কৰা লিভাৰৰ অংশ কাটি সফলতাৰে সংৰোপণ কৰা হয়। জনাৰ বক্তৃতাৰ স্বেচ্ছাসেৱী অনুষ্ঠান বিনা খণ্ডিকৈ ৱেলফেয়াৰ ট্ৰাষ্টত প্ৰশংসনীয় পদক্ষেপ। ৩০গৰাকী প্ৰতিবন্ধী ছাত্ৰ-ছাত্ৰীক বস্ত্ৰ প্ৰদান কৰে সংস্থাটোৱে। অভাৱগ্ৰস্ত ছাত্ৰ-ছাত্ৰী তথা ৰাইজক চুৱেটাৰ, কিতাপ, কাগজ, কলম আদি প্ৰদান কৰে। শোণিতপুৰ জিলাৰ বৰচলাত ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কাষত বনচৰণীয়া পথাৰত বনভোজকাৰী দল। বিভিন্ন স্থানৰ পৰা অহা বনভোজকাৰী দলে লগে ভাগে খালে এসাঁজ। বনভোজস্থলীত একাংশই অবৈধ প্ৰক্ৰিয়াৰে ২০০ টকাকৈ সংগ্ৰহৰ অভিযোগ। নৱবৰ্ষৰ আৰম্ভণিত গোসাইগাঁৱত হত্যাকাণ্ডৰ ঘটনা। গোসাইগাঁৱত ২ নম্বৰ হুতুমখাটা গাঁৱত সংঘটিত হৈছে হত্যাকাণ্ড। ফুকন চৰকাৰ নামৰ এজন লোকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰা হয়। দোকানৰ পৰা ঘৰলৈ অহাৰ সময়তে কোনো লোকে হত্যা কৰে ফুকনক। নৱবৰ্ষৰ প্ৰথম দিনা গোলাঘাটৰ ২টা স্থানত সংঘটিত হ'ল চাঞ্চল্যকৰ ঘটনা। কাকডুঙা চাবুক ধৰাত সুৰাৰ বাবে পিতৃয়ে পুত্ৰক হত্যা কৰিলে। আনফালে নতুন বছৰ পাৰ্টি কৰিবলৈ গৈ চকীটিঙত কনিষ্ঠ ভাতৃয়ে দাৰে আক্ৰমণ কৰিলে জ্যেষ্ঠ ভাতৃক। নৱবৰ্ষৰ পহিলা দিনটোতে ৰহাৰ গছপাৰাত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা। আমচৈৰ পৰা ভক্সং অভিমুখী এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হয়। দুৰ্ঘটনাত ৮জন লোক আহত হোৱাৰ লগতে 2জনৰ অৱস্থা সংকটজনক। ৮৮ বছৰ বয়সীয়া বিশিষ্ট সাহিত্যিক তথা সাংবাদিক উমেশ চেতিয়াই। বৰ্ষীয়ান সাহিত্যিকগৰাকীৰ জন্মদিনৰ উলগ জনালে শুভাকাংক্ষীসকলে। চেতিয়াদেৱে ইতিমধ্যে প্ৰায় ১/২০ গ্ৰন্থ অসমৰ পাঠক সমাজলৈ আগবঢ়াইছে। নতুন বছৰ আনন্দ উল্লাসৰ মাজতে ৰঙিয়াত অঘটন। ৰঙিয়াৰ সমীপৰ তুলসীবাৰী কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিকাণ্ড। এখনৰ পিছত আন এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুইৰ সূত্ৰপাত ঘটে। ডাৱৰাকৈ জ্বলি উঠে ৪খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান। কাবাডী খেল প্ৰতিযোগিতাক লৈ দুভাগত বিভক্ত জাগিৰোডৰ এখন গাঁৱৰ ৰাইজ। জাগিৰোডৰ ঘুনুচা গাঁৱৰ একাংশই খেল অনুষ্ঠিত কৰিবলৈ প্ৰস্তুতি চলাইছে যদিও আন একাংশই বিৰোধ কৰিছে এই খেলত। ইয়াতে দুই পক্ষৰ মাজত সংঘাতৰ সৃষ্টি হৈছে। কংগ্ৰেছৰ অৱস্থা বৰ ভাল নহয়। কংগ্ৰেছৰ পৰা মই নিজে আঁতৰি যোৱা নাই, মোক আঁতৰোৱা হৈছে। গুৰুত্ব নিদিয়া হৈছে, সেইভাৱে আঁতৰি আছো দলৰ পৰা। কংগ্ৰেছক ধ্বংস কৰা একমাত্ৰ নেতা আছিল ৰিপুণ বৰা। এই মন্তব্য কৰিছে পৃথ্বী মাঝি। নিশা সোণাপুৰত আৰক্ষীৰ অভিযান। সোণাপুৰ আৰক্ষী অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ বিলাতী সুৰা। সোণাপুৰৰ শিয়ালখাইটিৰ এটা গুদামৰ স্থানীয় ৰাইজৰ সহযোগত অভিযান চলাই সোণাপুৰ আৰক্ষীয়ে কাৰ্টনে জব্দ কৰিছে বিলাতী সুৰা। মঙলদৈ গঠিয়াপাৰাগত নিশা চুৰিকাণ্ডত তিলক ডেকা নামৰ অৱসৰী শিক্ষক এজনৰ ঘৰৰ পৰা লুটি নিলে সকলো নগদ সামগ্ৰী। নগদ ৭৫,০০০ টকা, সোণৰ গহনা, মুগাৰ কাপোৰ, ৪ লাখমান টকাৰ সামগ্ৰী চুৰি কৰা হৈছে। মুঠৰ ওপৰত ঘৰত কোনো নথকা অৱস্থাতে চুৰে চলালে এই সুবিধা। ৪০ বছৰীয়া বাতৰি কাকত বিলোৱা এজন ব্যক্তি। চাইকেলৰ কেৰিয়াৰত খবৰ কঢ়িয়াই ৰাতিপুৱা ঘৰে ঘৰে বিলাই যায় বাতৰি কাকত। বীৰেণ কলিতা নামৰ বাক্সা বৰমাৰ এগৰাকী ব্যক্তি আজিও কৰি গৈছে নিজৰ কাম। নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা উখল মাখল ডিগবৈ। ডিব্ৰু নৈৰ পাৰৰ নাজিৰাটিং তামুলী পৰ্যটনস্থলী। নাজিৰাটিং পৰ্যটনস্থলীত ডিব্ৰু নৈৰ পাৰত লোকে লোকাৰণ্য হৈ পৰে। বিভিন্ন প্ৰান্তৰ পৰা বহু লোক আহিল বনভোজ খাবলৈ। যাত বনৰীয়া হাতীৰ ফুৰত থপৰীয়া হাতী খেদাৰ চেষ্টা। এখন মালবাহী বাহনক আগুৰি ধৰি এটা হাতীয়ে চলালে সন্ত্ৰাস। হোজাই আৰু টুমপ্ৰেঙৰ সীমান্তৱৰ্তী ঠেপেলাগুৰিত বনৰীয়া হাতীৰ সন্ত্ৰাসত পথ অৱৰোধ হয় প্ৰায়। অসম অৰুণাচল সীমান্তৱৰ্তী চিজুচাৰ বৰদিকৰাই নদীৰ পাৰত বনভোজৰ দলৰ ভিৰ। নৱবৰ্ষৰ অসমৰ বিভিন্ন প্ৰান্তৰ বনভোজ দলসমূহে এসাঁজ তৃপ্তিৰে খাই আঁতৰিছে নতুন বছৰক। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ চিজুচাৰ মনোমোহন দৃশ্য আকৰ্ষণ কৰিছে সকলোকে। বনভোজৰ আনন্দৰ মাজতে কৰিমগঞ্জত অঘটন। বনভোজ খাবলৈ যোৱা এখন বাহন দুৰ্ঘটনাত পতিত হৈছে। কৰিমগঞ্জৰ চিঙুৰা ফুলতলী এলেকাত বাহনখন দুৰ্ঘটনাত পতিত হয়। বনভোজকাৰী দলটোত আছিল ২০গৰাকী যুৱক। কেইবাজনো গুৰুতৰভাৱে আহত হৈছে। মানকাছৰৰ জোৱাৰীৰ বিৰুদ্ধে খাৰুৱা বান্ধা আৰক্ষী অভিযান। নিশা আৰক্ষী অভিযানত গ্ৰেপ্তাৰ ৭জনকৈ জোৱাৰী। নিশা মানুলিয়াপুৰ গাঁৱৰ পৰা জোৱাৰ সামগ্ৰীসহ হাতেলতে গ্ৰেপ্তাৰ কৰা হৈছে। মঙলবাৰে হাতশিঙি মাৰি আদালতত হাজিৰ কৰা হয় জোৱাৰীকেইটা। কেন্দ্ৰীয় চৰকাৰৰ নতুন পৰিবহণ আইনৰ বিৰুদ্ধে প্ৰতিবাদ। বাক্সাত গাড়ী চালকসকলৰ বিৰুদ্ধে অনা কঠোৰ আইনৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰে ট্ৰাক ড্ৰাইভাৰ সন্থাই। চৰকাৰে গ্ৰহণ কৰা আইনখন বাতিল কৰিবলৈ দাবী জনায়। শিৱসাগৰ জিলাৰ ছেচন ন্যায়াধীশ আদালতত হাজিৰ পল্লৱজ্যোতি গগৈ। ৯ ডিচেম্বৰত জয়সাগৰ বিস্ফোৰণত জড়িত থকাৰ অভিযোগ পল্লৱৰ বিৰুদ্ধে। ২৪ ডিচেম্বৰত আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছিল পল্লৱজ্যোতি গগৈ। ছয়গাঁও ঔদ্যোগিক কেন্দ্ৰ ছটাবাৰীত মৃতদেহ উদ্ধাৰ হৈছে। চনা ভেটত নামৰ কোম্পানীটোৰ গাড়ী পাৰ্কিঙত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে এটা মৃতদেহ। এটা লোকজন বিনোদ শৰ্মা বলে জানিব পৰা গৈছে মালবাহী ট্ৰেইলাৰৰ হেন্ডিমেন আছিল লোকজন সৰকাৰ নতুন পৰিবহন আইনৰ বিৰুদ্ধে ৰাজ্য জুৰি হৈছে প্ৰতিবাদ মঙ্গলবাৰে জাগিৰোড আঞ্চলিক ট্ৰাক চালক সন্থাই প্ৰতিবাদ সাব্যস্ত কৰে আইন বাতিল কৰি পুৰণা আইন বহাল ৰখাৰ দাবী জাগিৰোড আঞ্চলিক ট্ৰাক চালক সন্থাৰ বোকাখাটৰ কয়লা খাটত খেলমাৰি হত্যা কৰিলে এটা পহু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল পহু ডুবিত হত্যা কৰা মাইকী পহুজনী পিছত বন বিভাগে উদ্ধাৰ কৰে ডুবিত সন্ধানত স্নিফাৰ ডগৰ সহায়ত তদন্ত চলাই আছে বন বিভাগে জাগিৰোডৰ জাগি ভকত গাঁৱত ওলাইছে আজব চুৰ হোটেলত বেৰ ভাঙি চুৰে খালে গাখীৰ ভাত আৰু মিঠাই সোমবাৰে নিশা চুৰি কৰিলে মুঠ ৬খনকৈ দোকানৰ তলা ভাঙি বেৰ কাটি লুটি নিলে নগদ ধন ত্ৰিপুৰা ধৰ্মনগৰৰ উত্তৰ দেওচৰত এটা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে ধৰ্মনগৰৰ দেওচৰাৰ ২নং ৱাৰ্ডত উদ্ধাৰ হৈছিল অপু দাস নামৰ লোকজনৰ মৃতদেহ ৰেল বিভাগৰ বৈদ্যুতিকৰণৰ কাম কৰা অপু দাসৰ মৃত্যুক লৈ ৰহস্য শেহতীয়াকৈ নাইট গাৰ্ডৰ কাম কৰিছিল অপু দাসে ৰহাৰ ঐতিহাসিক জোঙাল বলহু গড়ত ব্যাপক প্ৰস্তুতি চলিছে জোঙাল বলহু দিৱস তিৱা স্বায়ত্ব পৰিষদৰ পৃষ্ঠপোষকতাত আৰু তিৱা জাতীয় সংগঠনৰ উদ্যোগত ২০২২ চনৰ পৰা ৩ জানুৱাৰীত বীৰ জোঙাল বলহু দিৱস উদযাপন কৰি অহা হৈছে পৰিকল্পনা যুগুত কৰোতে ধমকি ৰল নেকি উত্তৰ গুৱাহাটী কৃত্ৰিম বানৰ সমস্যা এহাতে দ্ৰুত হাৰত নগৰখনৰ জলাশয় পুতি নিৰ্মাণ কাৰ্য চলোৱাত পুনৰ কৃত্ৰিম বানৰ আশংকা কৰিছে ৰাইজে লগতে নৱনিৰ্মিত দলঙৰ পথে আৰু অধিক ভয়াৱহ কৰি তুলিছে পৰিস্থিতি বাক্সা জিলাৰ খাড়াধৰাত বাথৌ মহাসভাৰ লাইখুটা স্থাপন কৰে মঙ্গলবাৰে তিনিদিনীয়া কাৰ্যসূচীৰে ২৩ জানুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব বাথৌ মহাসভাৰ তৃতীয় বাৰ্ষিক অধিৱেশন বিটিআৰ প্ৰধান প্ৰমোদ বড়ো বিশিষ্ট লেখক ডক্টৰ মংগল সিং হাজোৱাৰী উপস্থিত থাকে অনুষ্ঠানত মহানগৰী বশিষ্ঠস্থিত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত উন্মোচন অসমীয়া বিজেপি বাৰ্তা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত উন্মোচন কৰা হয় মাহেকীয়া মুখপাত্ৰ বিজেপি বাৰ্তা মুখপাত্ৰ উন্মোচন কৰে বিজেপি নেতা ধ্ৰুৱপ্ৰসাদ বৈশ্য ১০ জানুৱাৰীত অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাই অংশগ্ৰহণ কৰিব বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকত গুৱাহাটীতে অনুষ্ঠিত হ'ব বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক ৯ জানুৱাৰীত অনুষ্ঠিত হ'ব বিজেপিৰ ইলেকশ্যন প্লেনিঙৰ সমিতি বৈঠক ত্ৰিপুৰা ধৰ্মনগৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা নিজৰ ভাই বোৱাৰীয়েকক ধৰ্ষণ কৰিবলৈ গৈ বিফল হোৱাৰ পাছতে কেৰাচিন ঢালি জ্বলাই দিলে জেঠেৰীয়েকক সমীৰণ নাগ নামৰ লোকজনে সংঘটিত কৰে এই ঘটনাত অপৰাধী সমীৰণ নাগো অগ্নিদগ্ধ হৈছে নিজৰ সমষ্টিত প্ৰদান বৰুৱা ভুৱন পিগু মুৰ্দাবাদ ধনীত উত্তাল চিচিবৰগাঁও নৱগঠিত চিচিবৰগাঁও সমষ্টিৰ উপ-জিলা কাৰ্যালয় জিলাপথাৰলৈ স্থানান্তৰ কৰিবলৈ ষড়যন্ত্ৰৰ অভিযোগ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতো ৰাইজক বঞ্চিত কৰিলে তীব্ৰ আন্দোলনৰ হুংকাৰ আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিয়ে ১৪খন আসনত ১২খনতে জয়লাভ কৰিব এই মন্তব্য কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী এটা ৱাৰ্ডৰ নিৰ্বাচনত জিকাৰ সামৰ্থ্য নথকা কংগ্ৰেছ দলে চৰকাৰ গঠন কৰাৰ কথা কয় বুলি মন্তব্য তেলী বনৰীয়া হাতীৰ মৃত্যুস্থলীত ৰাইজে পাতিলে গণেশ পূজা ২০১৬ চনৰ ২ জানুৱাৰীত ৰেলৰ খুন্দাত মৃত্যু হৈছিল ৫টা বনৰীয়া হাতী তাৰ পিছৰ পৰাই ৰাজবাৰী শান্তিপুৰ গাঁৱৰ ৰাইজে হাতীকেইটা সমাধিস্থলীত কৰি আহিছে গণেশ পূজা সাংসদ প্ৰদান বৰুৱা আৰু বিধায়ক ভুৱন পেগুৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ চিচিবৰগাঁওক উপ-জিলা হিচাপে ঘোষণা কৰাৰ পিছত জিলাপথাৰ স্থাপন কৰিবলৈ সিদ্ধান্ত দুই নেতাৰ চিচিবৰগাঁও ৰাজহ চক্ৰ বিকাৰ কাৰ্যালয়ত সন্মুখত অনিৰ্দিষ্টকালীন ধৰ্মঘট ৰাইজৰ মণিপুৰ সংঘাত পুনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনাই দেখা দিছে মঙ্গলবাৰে পুনৰ মণিপুৰত সৃষ্টি হোৱা সংঘাতক আহত জোৱানৰ খবৰ ল'লে মুখ্যমন্ত্ৰী এন বি ৰেন সিঙে মণিপুৰ আৰক্ষী কমাণ্ডৰ ৫জন জোৱান আহত হৈছিল এই সংঘাতত মণিপুৰৰ ৰিমছ হাস্পতালত চিকিৎসাধীন হৈ আছে আহত আৰক্ষী জোৱানসকল কেইবাজনো আহত জোৱানক জৰুৰী চিকিৎসাৰ বাবে বিমানেৰে ইম্ফললৈ নিয়া হৈছে এতিয়া মণিপুৰৰ ঠায়ে ঠায়ে সংঘটিত হৈ আছে হিংসাত্মক ঘটনা নৱবৰ্ষৰ দিনা ত্ৰিপুৰা ধৰ্মনগৰত ৰুজু হ'ল এটা NDPPS গোচৰ সোমবাৰে নিশা ত্ৰিপুৰাৰ ধৰ্মনগৰত এখন বলেৰো বাহনৰ পৰা জব্দ হয় বৃহৎ পৰিমাণৰ ১৩ কেজি গাঞ্জা আৰক্ষীৰ নিয়মীয়া তালাচীৰ সময়ত উদ্ধাৰ হৈছে গাঞ্জাখিনি এই সম্পৰ্কত গ্ৰেপ্তাৰ কৰা হৈছে দুজন লোকক বুধবাৰৰ পৰা ৰাজ্যৰ ৩৫খন জিলাত অনুষ্ঠিত হ'ব গুণ উৎসৱ ৩টা পৰ্যায়ত অনুষ্ঠিত হ'ব গুণ উৎসৱ এই কথা জানিবলৈ দিছে শিক্ষামন্ত্ৰী ডক্টৰ মনোজ পেগুৱে ৰাজ্যখনৰ ৪৩,৪৫৮খন বিদ্যালয়ত অনুষ্ঠিত হ'বলগীয়া গুণ উৎসৱত অংশগ্ৰহণ কৰিব প্ৰায় ৩৮ লাখ ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ৰেল ষ্টেচনত সোণৰ বিস্কুট জব্দ ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ হৈছে ১ কেজি ৩০৪ গ্ৰাম সোণ ৰাহুল কালাম নামৰ এটা সৰবৰাহকাৰীক আটক কৰা হৈছে ৰেল আৰক্ষীৰ নিয়মীয়া তালাচীত জব্দ কৰা হৈছে সোণখিনি কৰ্ণাটকৰ হুবলিত ঘৰ ৰাহুল কালামৰ কাহিনীপাৰাৰ অসম আৰক্ষীৰ ৪ৰ্থ বেটেলিয়নৰ চাউনি ৬ জানুৱাৰীলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ BMI টেষ্ট গুৱাহাটীত ১১০০ আৰক্ষী অৱতীৰ্ণ হ'ব এই BMI টেষ্টত শাৰীৰিক গঠনৰ ক্ষেত্ৰত BMI ৩০% নাথাকিলে অনুতীৰ্ণ হ'ব টেষ্টত এইবাৰ সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা আছে অসম আৰক্ষী পেট্ৰল পুলিচক বিদায় দিয়া হ'ব চাকৰিৰ পৰা ফিটনেছ নাথাকিলে যাব লাগিব বাধ্যতামূলক অৱসৰত যোৰহাটতো পেট্ৰল পুলিচৰ BMI টেষ্ট কৰা হ'ব পৰেশ বৰুৱাই তেওঁ লাহিব নোৱাৰে আলফা স্বাধীনৰে আলোচনা সন্দৰ্ভত মুখ্যমন্ত্ৰী তাৎপৰ্যপূৰ্ণ মন্তব্য পৰেশ বৰুৱাৰে আলোচনা সম্পৰ্কীয় কথা বতৰা হৈ থকা বুলি উল্লেখ টিকৰি ৰিজাল্ট পাম বুলি মন্তব্য মুখ্যমন্ত্ৰী নিৰ্দিনৰ পিছত অৰ্থাৎ ২২ জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰত্যাশিত ৰাম মন্দিৰ ইতিমধ্যে অযোধ্যাত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে প্ৰতিমা চূড়ান্ত কৰা হৈছে দেশৰ প্ৰখ্যাত ভাস্কৰ্য শিল্পী যোগীৰাজ অৰুণে খোদিত কৰা ভগৱান ৰামৰ মূৰ্তি স্থাপন কৰা হ'ব অযোধ্যাত উইজুকে ৰামৰ মূৰ্তি স্থাপন কৰা সন্দৰ্ভত জনালে কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে এইফালে ৰাম মন্দিৰ মুকলিৰ বাবে উখল মাখল হৈ পৰিছে অযোধ্যা অযোধ্যালৈ ক্ৰমাৎ আগমন হৈছে বহু ভক্ত নাগৰ নাককাটি পাহাৰৰ ডিএফৰ নেতৃত্বত যোৱা বনৰক্ষী দলৰ আক্ৰমণত আহত হৈছে এজন যুৱক ৩১ ডিচেম্বৰৰ সন্ধিয়া সংঘটিত হৈছে ঘটনা বনকৰ্মীৰ আক্ৰমণত উপেন নাথ নামৰ এজন যুৱক গুৰুতৰভাৱে আহত হয় বনকৰ্মীৰ প্ৰহাৰত ভৰি ভাগি বৰপেটা মেডিকেল কলেজৰ হাস্পতালত ভৰ্তি হৈ আছে এজন যুৱক নাককাটি পাহাৰৰ মধ্যস্থলত থকা এটা চাংঘৰ পৰিচালনা কৰা উপেন নাথক প্ৰহাৰ কৰা হয় কোনো কথাৰ অৱতাৰণা নকৰাকৈ প্ৰহাৰ কৰা হয় যুৱক আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ